এইটো কোৱেশ্চনত এটা মেট্ৰিক্স দিয়া আছে আৰু আমাক কৈছে ফাইন্ড দ্য ৰেংক অফ দ্য মেট্ৰিক্স এ মানে আমি এই মেট্ৰিক্সটোৰ ৰেংক কিমান হ'ব ডিটাৰমাইন কৰিব লাগে সো ইয়াৰ ৰেংক কেনেদৰে উলিয়াম যেতিয়া আমি এটা মেট্ৰিক্সৰ ৰেংক উলিয়াব লাগে তেতিয়া সেই মেট্ৰিক্সটোৰ যিকেইটা ৰ'জ আছে সেইকেইটা ৰ'জৰ মাজত কিবা লিনিয়াৰ ডিপেন্ডেন্সি আছে নেকি চাব লাগিব ইয়াতে যিটো মেট্ৰিক্স দিছে সেই মেট্ৰিক্সটোৰ ফাৰ্ষ্ট ৰ' আৰু ছেকেণ্ড ৰ'ৰ এলিমেন্টছ বিলাকৰ মাজত কিবা তালমিল দেখা পাইছা নেকি চোৱাচোন ফাৰ্ষ্ট ৰ'ৰ এই এলিমেন্টটো কিমান -5 ইয়াৰ লগত যদি আমি 3 মাল্টিপ্লাই কৰো তেতিয়া কিমান পাম 15 পাম ইয়াতে মই সৰুকে লিখি থৈ দিছো ইনটু 3 এগেইন এইফালে চোৱা -3 লগত কিমান মাল্টিপ্লাই কৰিলে 9 পাম +3 সো ইয়াতে মই এনে সাইডত লিখি থৈ দিছো ইনটু 3 that means second row every elements first row every elements are 3 times তাৰ মানে আমি কি বুজি পালো যে second row elements কেইটা first row elements ৰ ওপৰত linearly dependent that means এইটো row dependent আৰু ফাৰ্ষ্ট যিটো ৰ' আছে সেইটো ইনডিপেন্ডেন্ট সো এই গিভেন মেট্ৰিক্সটোত আমি ইনডিপেন্ডেন্ট ৰ' কেইটা পালো এটা সো এই মেট্ৰিক্সটোৰ ৰেংক হ'ব 1 কাৰণ এটা মেট্ৰিক্সৰ ৰেংকৰ মিনিংটো হৈছে যে নাম্বাৰ অফ লিনিয়াৰলি ইনডিপেন্ডেন্ট ৰ'জ অৰ কলমছ সো আমি এই গিভেন মেট্ৰিক্সটোৰ ৰেংক কিমান হ'ব গম পালো কিন্তু তাক কেনেদৰে ক্যালকুলেট কৰি দেখুৱাম স্টেপ বাই স্টেপ আমি শিকি যাম ফাৰ্ষ্টতে লিখি ল'ব লাগিব গিভেন মেট্ৰিক্সটো এতিয়া আমি এই মেট্ৰিক্সটোৰ তলৰ ফালৰ ৰ'জ বিলাক 0 বনাব ট্ৰাই কৰিব লাগিব তাৰ বাবে কি কৰিম চোৱা এই ফাৰ্ষ্ট ৰ'টোৰ এলিমেন্টছ কেইটা আমি 3 ৰে মাল্টিপ্লাই কৰিম কিমান পাম যে -5 into 3 -15 then -3 into 3 -9 আৰু সেকেন্ড ৰ'ৰ এলিমেন্টছ কেইটা যেনেকে আছে তেনেকে ৰাখি দিম 15 আৰু 9 সো এই মেট্ৰিক্সটোৰ ফাৰ্ষ্ট ৰ'টো আমি কেনেকে পালো যে এই মেট্ৰিক্সটোৰ ফাৰ্ষ্ট ৰ'ৰ এলিমেন্টছ বিলাক 3 ৰে মাল্টিপ্লাই কৰিছো 3 আৰু 1 এতিয়া আমি এই ৰ'টোৰ এলিমেন্টছ কেইটা 0 বনাব লাগিব কেনেদৰে বনাম ভাবা ফাৰ্ষ্ট ৰ'টো যেনেকে আছে তেনেকে লিখি দিয়া -15 -9 এতিয়া ভাবাচোন এই দুটা নাম্বাৰ যদি প্লাস কৰো কিমান হ'ব 0 হ'ব এগেইন এই দুটা নাম্বাৰ যদি প্লাস কৰা কিমান পাবা 0 পাবা সো আমি এই ৰ' নাম্বাৰ 2 কেনেদৰে অবটেইন কৰিম যে সেকেন্ড ৰ' প্লাস ফার্স্ট ৰ' R2 প্লাস R1 এইখিনি কৰিলে আমি কিমান পাম যে 0 আৰু এইফালেও 0 সো যিটো আমি ফাইনেল মেট্ৰিক্স পালো এই মেট্ৰিক্সটোক কোৱা হয় ৰ' এচেলন ফৰ্ম ৰেংক অফ এ মেট্ৰিক্স উলিয়াই দেখুৱাবৰ বাবে এনেদৰে এটা মেট্ৰিক্সক ৰ' এচেলন ফৰ্মলৈ আনিব ট্ৰাই কৰিব লাগে এতিয়া চোৱা এই যিটো মেট্ৰিক্স পালো এই মেট্ৰিক্সটোৰ নন জিৰো ৰ' কেইটা আছে অনলি এটা এই ফাৰ্ষ্ট ৰ'টো হৈছে নন জিৰো ৰ' সো এই মেট্ৰিক্সটোৰ ৰেংক হ'ব 1 সো আমি এনেদৰে লিখি ল'ব লাগিব যে since there is only one non-zero row the rank of the matrix is 1 যদি ইয়াতে দুয়োটা ৰ'জে আমি নন জিৰো পাওঁ তেনেহলে তাৰ ৰেংক হ'ব 2 সো এটা মেট্ৰিক্সৰ ৰেংক ক্যালকুলেট কৰি দেখুৱাৰ আগতেই গম পাব পাৰি কিন্তু ক্যালকুলেট এনেদৰে কৰি দেখুৱাব লাগিব সো মনত ৰাখিবা ৰেংক অফ এ মেট্ৰিক্স মানে হৈছে কিমানটা লিনিয়াৰলি ইনডিপেন্ডেন্ট ৰ'জ বা কলম আছে যদি ভিডিঅ'টো ইউজফুল হৈছে তেনেহলে কমেন্ট কৰি জনাবা থ্যাংক ইউ